आरा दिवाली काली पूजा और लोगते भाई पोटर खुबेसर जोना बोले बिचारी आजे उसोरों पर होकलों के लोग पाई मौजूदगी तो आनंदित हो और एक हेडरोट अमार बोर्ड कमेटी मंडल कमेटी ब्लॉक कमेटी जिला कमेटी प्रोजेक्ट कमेटी है जिकनी काम कोडी ले जिकनी कोस्टो कोडी ले मौज तार वाबे होकलों के धन्यवाद और उनके टोके तक क्या पोल करुँ राइज इतनी मोटे अमार दुविगरा की विधायक होकल और प्रत्यन हम को डिपुन बुआ डंगरिया অসমৰ গোটেইখিনি সমস্যা আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ মই একেখিনি কথা আকৌ কবলৈ বিচৰা নাই মই আপোনালোকৰ কথা কবলৈ বিচাৰিছো এয়া হ'ল এটা উপনিৰ্বাচন আৰু আপোনালোকে ভৱিষ্যত নিজৰ বিধায়ক বাছিবলৈ গৈছে এটা প্ৰশ্ন হ'ল যে আপোনাৰ বিধায়ক স্থানীয় হ'ব লাগে নে আপোনালোকৰ বিধায়ক বাহিৰৰ হ'ব লাগে যদি কাইলৈ আপোনালোকৰ কিবা সমস্যা থাকে কোনোবাজনক হস্পিটেল যাবলৈ হলে পইচা লাগে তেতিয়া এজন স্থানীয় এজন প্ৰতিনিধি থাকিলে আপোনালোকৰ সুবিধা হয় হয়নে নহয় আৰু সেই কাৰণে এবাৰ আমাৰ কংগ্ৰেছ দলৰ মনোনীত প্ৰাৰ্থী এজন স্থানীয় যুৱক এজন সমাজ সেৱক জয়ন্ত বৰা আৰু সেই কাৰণে আমি সকলো আপোনালোকৰ ওচৰলৈ আহিছো এই নিৰ্বাচন কোনো ব্যক্তিকেন্দ্ৰিক নিৰ্বাচন নহয় এই নিৰ্বাচন জয়ন্ত বৰা ডাঙৰীয়াৰ ব্যক্তিগত নিৰ্বাচন নহয় দিলীপ বৰা ডাঙৰীয়াৰ ব্যক্তিগত নিৰ্বাচন নহয় ৰিপন বৰা ডাঙৰীয়া ব্যক্তিগত নিৰ্বাচন নহয় শিৱামণি বৰা বাইদেউৰ ব্যক্তিগত নিৰ্বাচন নহয় ৰেকিবুদ্দিন এহমদ ডাঙৰীয়া ব্যক্তিগত নিৰ্বাচন নহয় এই নিৰ্বাচন হৈছে আপোনালোকৰ কাৰণে আজি বিহালী অঞ্চলৰ ৰাইজে বৰ্তমানৰ বিজেপিৰ নেতৃত্বত থকা চৰকাৰৰ অহংকাৰ আৰু অন্যায় কৰা পৰিত্ৰাণ বিচাৰিছে কি অহংকাৰ যে চৰকাৰ হ'ব লাগে জনসাধাৰণৰ কিন্তু এইখন চৰকাৰ ক্ষমতা তেওঁলোকৰ মূৰত সোমাই গৈছে ইমান অহংকাৰী তেওঁলোকে আপোনালোকৰ ঘৰৰ ওপৰত স্মাৰ্ট মিটাৰ জোৰ জবস্তি কৰি লগাবলৈ বিচাৰে এইবাৰ এই নিৰ্বাচন যোগেদি আপোনালোকে স্মাৰ্ট মিটাৰ বিৰুদ্ধে যদি ভোট দিবলৈ বিচাৰে তেতিয়া হাতৰ চিহ্ন ক'ত ভোট দিয়ক নিজৰ ভোট স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ভোট দিয়ক অহংকাৰৰ বিৰুদ্ধে ভোট দিয়ক আৰু এইখিনি স্মাৰ্ট মিটাৰ আপোনালোকৰ ঘৰৰ ওপৰত কিয় লগাইছে যিহেতু বৰ্তমান চৰকাৰ ধাৰুৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি আমাৰ অসমৰ চৰকাৰক ধাৰুৱা কৰি পেলাইছে আৰু এতিয়া চৰকাৰৰ ওচৰত ধার মারিবলে পয়সা নাই ধার মারিবলে পয়সা নাই সেই কারণে কি করেছে আপনার ঘর উপর স্মার্ট মিটার লগায় আপনার পয়সা তুলি এটা সরকারে নিজের ধার মারিবলে বিচারছে এয়া হয়েছে তেওঁলোকৰ রণকৌশল আর এইখানে কথা লুকাবলে আপনার ওসর আহিছে আর আপনার ভাবুকি দিছে খবরদার বিজেপির বিরুদ্ধে মাত মাতিলে আপনার অরুণোদয় আসনে আমি কাটি দিম ইমান অহংকারী আমি রামায়ণত পড়েছিল যে যেতিয়া রাবণ অহংকারী হয়েছিল তেতিয়াৰ রাবণের পতন আরম্ভ হল একে রামায়ণত রাবণের যে অবস্থা আজি বিহালী নির্বাচনত বিজেপি দলের একে অবস্থা হবলে গৈ আছে ইমান অহংকারী ইমান অত্যাচারী আজি যদি বিজেপি দলৰ সদস্য নহয় আপোনালোকৰ ল'ৰা ছোৱালী স্কলাৰশ্বিপ নাপায় আজি তাৰিখত যদি বিজেপি দলৰ সদস্য নহয় আপোনালোকে চৰকাৰী আঁচনি নাপায় এই ধৰণৰ আতংক আজি চলি আছে
কিতা ভাগা নামত তেওঁলোকে কিমান কেলেংকাৰী কৰিছে মুখকে বেছি ভাল আপোনালোকে জানে। আজি সদ্য ৰাইজ ইয়াৰ স্থানীয় মানুহৰ আটাইতকৈ ডাঙৰ সমস্যা কি, যে ভূমি পট্টা নাই, মাটি পট্টা নাই, আৰু এইখন চৰকাৰ ভাল দিনৰ কথা কৈছিল, পৰিৱৰ্তনৰ কথা কৈছিল, এটাহে পৰিৱৰ্তন তেওঁলোকে আনিছে অসমৰ ভিতৰত চুকে কোণে মুখ্যমন্ত্ৰী আৰু মহোদয় আৰু মন্ত্ৰীসকলে বাগানৰ মাটি নিজৰ নামত কিনিছে। আপোনালোকে ভূমি পট্টা পোৱা নাই, আপোনালোকৰ ঘৰ কোনদিন থাকে কোনদিন যায় কোনো নিৰাপত্তা নাই, কিন্তু মুখ্যমন্ত্ৰী আৰু মন্ত্ৰীসকল চুকে কোণে প্ৰত্যেক জিলাৰ ভিতৰত তেওঁলোকে বাগানৰ মাটি কিনি আছে। এইখিনি কথা মনত ৰাখিব লাগিব। আমাৰ দিনত যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিল তেতিয়া আমি চৰকাৰী স্কুল খুলি আমি ল'ৰা ছোৱালীক বিনামূল্য কম্পিউটাৰ বিনামূল্য লেপটপ আমি দিছিলোঁ। এতিয়া বৰ্তমান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিনত এতিয়া তেওঁলোকে চৰকাৰী স্কুল বন্ধ কৰি গাঁৱৰ ভিতৰত মদৰ দোকান খুলিবলৈ আৰম্ভ কৰিছে। ভৱিষ্যত যেতিয়া আমাৰ চৰকাৰ আহিব, ৰাইজ ভৱিষ্যত যেতিয়া আমাৰ চৰকাৰ আহিব, আমাৰ চৰকাৰৰ দিনত আমি গাঁৱৰ ভিতৰত মদৰ দোকান বন্ধ কৰিম আৰু চৰকাৰী স্কুল পুনৰ আৰম্ভ কৰিম। আজি বয়োজ্যেষ্ঠসকলৰ চিন্তা কৰক, বৃদ্ধ পেঞ্চন নামত 250 টকা, কিন্তু দৰৱৰ দাম বৃদ্ধি কৰি গৈ আছে, ৰেলৰ ভাড়া আগতে ছাবচিডি পাইছিল সেই ছাবচিডি তেওঁলোকে নাইকিয়া কৰি দিছে। মহিলাসকলৰ চিন্তা কৰক, আমাৰ কংগ্ৰেছ চৰকাৰ দিনত আমাৰ শিল্পীয়ে আমাৰ সকলে বিনামূলীয়া তাঁতশাল পাইছিল, বিনামূলীয়া সূতা পাইছিল, এতিয়া শিল্পীসকলৰ অৱস্থা ভাল নহয়। আজি সত্য ৰাইজ অসমৰ ভিতৰত আজি চৰকাৰ চলি থকা নাই, অসমৰ ভিতৰত আজি চিণ্ডিকেট চলি আছে, কয়লা চিণ্ডিকেট, পাথৰৰ চিণ্ডিকেট, বালি চিণ্ডিকেট, হিলৰ চিণ্ডিকেট, আৰু বিজেপি দলে কি কয়, বিজেপি দলে কি কৈছিল, না খাওঙ্গা না খানে গুঙ্গা, কিন্তু এতিয়া যিসকলে চিণ্ডিকেট কৰিছিল সেইসকলক কংগ্ৰেছ দলৰ পৰা উঠাই এতিয়া বিজেপি দলত সোমাবলৈ আৰম্ভ কৰিছে। সেইকাৰণে সদ্য ৰাইজ আমাক চিন্তা কৰিব লাগিব যে কিমান আৰু এইখন চৰকাৰৰ অহংকাৰ আমি সহ্য কৰি থাকিম, কিমান আৰু এইখন চৰকাৰৰ অন্যায় আমি সহ্য কৰি থাকিম। যোৱা কভিডৰ সময়ত জয়ন্ত বৰাই সকলোকে সহায় কৰিছে, যিমান পাৰিছিল সহায় কৰিছে, কিন্তু এইখন চৰকাৰ কভিডৰ সময়ত কেনেদৰে পইচা কেলেংকাৰী কৰিব পাৰে সেয়া লৈ তেওঁলোকে ৰণকৌশল চলাই আছে। আজি সদ্য ৰাইজ বিহালীৰ ভিতৰত বহুত ৰাস্তা হোৱা নাই, বহুত ৰাস্তা হোৱা নাই, এই ৰাস্তা পিডব্লিউডি বিভাগৰ দায়িত্বত কোনে আছিলে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰী আছিল, আৰু পিডব্লিউডি বিভাগৰ মন্ত্ৰী হিচাপে তেওঁ কি কৰিলে, বিহালী অঞ্চলৰ ভিতৰত ৰাস্তা বনোৱা নাই, গুৱাহাটীৰ ভিতৰত ডাঙৰ ডাঙৰ তেওঁলোকে ফ্লাইঅভাৰ বনাবলৈ আৰম্ভ কৰিলে। সদ্য ৰাইজ অসমৰ উন্নয়ন তেতিয়াহে হ'ব যেতিয়া আমি গাঁৱৰ ভিতৰীয়া অঞ্চলত আমি কাম কৰিব পাৰিম, আৰু সেইকাৰণে আজি আমি সকলোৱে একত্ৰিত হৈ আহিছো আপোনালোকক সাহস দিবলৈ। ৰিপুণ বৰা ডাঙৰীয়া কৈছে যে বিজেপি দল আহি ভাবুকি দিছে, মন্ত্ৰীসকল আহিছে, বিধায়কসকল আহিছে, ভাবুকি দিবলৈ আৰম্ভ কৰিছে, তেওঁলোকে ভাবে যে তেওঁলোকৰ ভাবুকিত বিহালী অঞ্চলৰ ৰাইজ ভয় খাই যাব, কিন্তু মই নিজৰ যোৰহাট লোকসভা নিৰ্বাচনত দেখা পালো অসমৰ জনসাধাৰণ কোনো ৰাজনৈতিক দলৰ পৰা ভয় নাখায়, অসমৰ জনসাধাৰণ সাহসী, অসমৰ নৱপ্ৰজন্ম সাহসী। আজি একেখিনি প্ৰচাৰ বিজেপি দলে যোৰহাটত কৰি আছিল, ভুৱা ভাবুকি দিছিল যে অৰুণোদয় আঁচনি কৰ্তন কৰা যাব, এতিয়া যোৰহাটত গুচি যাওক,
অরুণোদয় আঁচনি পায়ে আছে, কোনো কর্তন করা নাই। এই কারণে শ্রদ্ধা রাইজ, এই বিজেপি দলের ভাবুকি আপনাদের বিশ্বাস নকরিব। আজি আমি সকলে আহিছো এই বিপদের সময় আপনার লগত থিয় দিবলে আহিছো। আর মই বিশ্বাসে কব পারো যে যদরে যোরহাটের ভিতর বিজেপি দলের পতন হল, পরাজয় হল, আহা উপনির্বাচনত বিহালি সমষ্টিত বিজেপি দলের পতন হবলে গেছে। দেড় বছর পিছত বিধানসভা নির্বাচন, দেড় বছর পিছত বিধানসভা নির্বাচন, সরকার আমি গঠন করি। এই যে কংগ্রেসের নেতৃত্ব সরকার আহা বিধানসভা গঠন হবলে গেছে, তার আরম্ভণি বিহালি উপনির্বাচনের পর হব। এই কারণে শ্রদ্ধা রাইজ, আমি আপনার বাবে কাম করবলে সুখে কোনে আমি সোমায় আপনার সমস্যা অভাব আমি বুঝবলে চেষ্টা করছি। আজি গোর্খা সকলের পরা বিজেপি দলে ভোট বিচারে, কিন্তু গোর্খা সকলের আমার তামাং লিম্বু যখন আজি এসটি বিচারে, আজি এসটি দিয়া নাই। গোর্খা সমাজের ভিতর যমাজে এসটি বিচারে, এসটি দায়িত্ব মর্যাদা দিয়া নাই। এই কারণে শ্রদ্ধা রাইজে মাত্র ভোট নিবলেহে জানে, কিন্তু ন্যায় আপনার মর্যাদা কেনক দিব লাগে নাজানে। মাত্র চিন্তা যদি করে নিজের ইটা ভাতা, নিজের ভায়েকর নামের ঠিকা, কেনেদরে আরো বাগান কিনব পারে, কেনেদরে আরো মাটি সম্পত্তি বড়াব পারে, তারপর চিন্তা। সেই কারণে আহা ১৩ তারিখে নিজের হাতের ভোটের যোগেদি, হাতের সিনের পথ ভোট দি আপনাদের বিজেপি দলক পরাজিত করক। আর আহা আমার কংগ্রেসের নেতৃত্ব সরকারের গঠন করা একটা আরম্ভণি, একটা হুঙ্কার ইয়ারপরাই দিয়ক। আজি তারিখত এইখিনি কথা কই পুনর্বার আমার জয়ন্ত বরা ডাঙরিয়ার, আমার কংগ্রেস দলের মনোনীত প্রার্থী, তেখেতর হয়ে আমি প্রচার চলবলে আহিছো। আহক তেখেতক আমি আগুয়াই লৈ যাও। এইখিনি কথা কই মই ইয়াতে নিজের চমু দুআষাৰ সামৰিছো। ধন্যবাদ। জয় হিন্দ, জয় আই।